বাৰিষা নাহুতেই আহিল বান। চতমহীয়া বানৰ কবলত লখিমপুৰ, গাভৰু দ্ৰুপাঙৰ ভয়াবহ ৰূপ। বসন্তৰ বতৰত চত মাহতে হোৱা নেৰানেপেৰা বৰষুণৰ ফলত লখিমপুৰত বানৰ তাণ্ডৱ, গাভৰু নৈয়ে লৈছে ভয়ানক ৰূপ। পূব গড়মূৰত গাভৰু নৈৰ বানে ছিগিলে পথ। লখিমপুৰ জিলাৰ লালুকত বাৰিষাৰ প্ৰথমটো বান। লালুকৰ পূব গড়মূৰত গাভৰু নৈৰ বানে ছিগিলে পথ। বহু লোকৰ ঘৰ দুৱাৰত সোমাইছে পানী। পাহাৰীয়া খৰস্ৰোতা নৈৰ বাঢ়নি পানীয়ে ডুবালে বহু অঞ্চল। আনহাতে দ্ৰুপাং নদীৰো কাল ৰূপ, কেইবাটাও পথৰ ক্ষতিসাধন। দেওবাৰে নিশা অহা নেৰানেপেৰা বৰষুণৰ ফলত নাৰায়ণপুৰৰ বৃহৎ এলেকা পৰিছে বানৰ কবলত। দ্ৰুপাং নদীৰ বাঢ়নি পানীয়ে সোমবাৰে পুৱা ভাগতেই তাঁতীবাহৰৰ পৰা লক্ষীপুৰ হৈ মাঘনুৱা সংযোগী গুৰুত্বপূৰ্ণ পথটোৰ এটা বৃহৎ অংশ উটুৱাই নিয়াৰ লগতে পথছোৱাৰ বহু অংশ বাঢ়নি পানীয়ে ছিগি পেলায়, যাৰ ফলত বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ। যোগাযোগ বিচ্ছিন্ন হোৱাৰ বাবেই অঞ্চলটোৰ ছাত্ৰ ছাত্ৰী, পৰীক্ষাৰ্থী, চৰকাৰী বেচৰকাৰী কৰ্মচাৰীসকল, ব্যৱসায়ীকে আদি কৰি সকলো ৰাইজ পণবন্দী হৈ পৰে। প্ৰায় 20 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কালভাৰটো বিজ্ঞানসন্মতভাৱে নিৰ্মাণ নকৰাৰ বাবেই এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হৈছে বুলি অৱগত কৰিছে ৰাইজে। আমাৰ এতিয়া যিখন দলং ইতিমধ্যে আমাৰ মাথাটো ছিগি লৈ গুচি গ'ল, এই নদীখন অনিৰুদ্ধ সেতুৰ যিখন দলং, সেইখন দলঙৰ তলেদি অহা পানীভাগ আমাৰ এই 10 ফুটীয়া দুটা ফুটাই যাবলৈ ব্যৱস্থা কৰিছিলে। গতিকে আমাৰ এই দলংখন অত্যন্ত ঠেক হৈছে। ঠেক হোৱাৰ কাৰণে আমাৰ এই বিপৰ্যয়টো আছে। এইখন 20 লাখ টকাৰ দলং আছিল, এইটো আজি 3 মাহমান হৈছেহে, সম্পূৰ্ণ হোৱা 3 মাহমান হৈছে, ছিগি গ'ল, সম্পূৰ্ণ ছিঙ্গল। আৰু এইপিনেদি যিটো মানে ছিঙিলে এইটো সম্পূৰ্ণ বালিয়াই দিছিলে। নেৰানেপেৰা বৰষুণৰ ফলত বহুকেইটা পথ উপপথত বোকা পানীৰে ভৰি পৰাত যাতায়াতৰ ক্ষেত্ৰতো স্থানীয় ৰাইজে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। লখিমপুৰৰ পৰা ৰাজু বৰা আৰু নাৰায়ণপুৰৰ পৰা চন্দন শইকীয়াৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।